Welcome back to my channel Pakghar and lifestyle. Jot apnaluke cooking video logote lifestyle related video pabo. Aru aji moi apnalukor osor loi khomia eta traditional dish loi aisu juntu hoise Aamita Khar. Normally Aamita Khar buli kole ami kol khar di banao, kintu jodi apnalukor osor kol khar nathake tene hole substitute hisabe apnaluke ki use koribo paribo আৰু কি দৰে বনাব তাকে আপোনালোকৰ লগত শেয়াৰ কৰিছো তেনে হলে আহক ভিডিওটোলৈ আগবাঢ়ো এয়া মই এটা কেঁচা অমিতা লৈছো অমিতাটো দেখিছেনে অৱস্থা বেয়াই হৈ গ'ল ইদিনা বনাম কে থাকুতে আৰু এয়া মই কেঁচা বুট এমুঠিমান লৈছো এয়া মই আগতে তিয়াই ৰাখিছিলো আৰু অলপমান মসুৰ দাইলটো অপচনেল হয় আপুনি যদি দিব বিচৰা নাই তেনে হলে নিদিয়াকও বনাব পাৰে মই মসুৰ দাইল অকনমান ব্যৱহাৰ কৰিছো যাতে খাবলৈ বেছি সোৱাদ হয় আৰু মই এটা কুকাৰত এয়া অমিতা দাইল আৰু বুট একেলগে এয়া বইল কৰি লওঁ তেতিয়া অলপমান আগতে যদি বইল কৰি লোৱা হয় তেতিয়া অকমান সোনকালে হয় আৰু মই প্ৰথমতে বইল কৰিয়ে লৈছো যাতে সোনকালে হৈ যায় আদাৰৱাইজ আপোনালোকে বইল নকৰাকও বনাব পাৰে ডাইৰেক্ট কেৰাহীত কিন্তু মই তেনেকৈ কৰা নাই কাৰণ মোৰ হাতত তেতিয়া সময় একদম কম অকমান লৰালৰিয়ে হৈছে গতিকে মই এইদৰে বনাইছো আৰু অলপমান পানী দি দিছো লগতে নিমখো দি দিছো আৰু এইখিনি মই বইল কৰি লম ভালকৈ এয়া মই এটামান হুইসেল দিয়ালো এয়া মই এটা কেৰাহীত মিঠাতেল গৰম কৰি লৈছো মিঠাতেলখিনি গৰম হলত সৰু চামুচে এচামুচ এয়া মই মেথি গুটি দিছো আৰু মেথি গুটিখিনি ফুটিলত অলপমান কুলা হ'বলৈ দিছো আৰু মেথি গুটিখিনি হলত এয়া মই অলপমান এচামুচমান কালজিৰা দি দিছো দুখিলামান তেজপাত দিছো আৰু এটা শুকান জলকীয়া মই জলকীয়া বৰ বেছি ব্যৱহাৰ কৰা নাই কাৰণ অকনমানিজনী খাব নোৱাৰিব আৰু এয়া কেইফুটামান নহৰু থেতালি দিছো নহৰুটো আপোনালোকে পেষ্ট বনাই নিদিব অকমান থেতালি পাই দিব আৰু এয়া অলপমান চেনি যাতে অকমান মিঠা ভাৱটো আহে খাবলৈ যাতে বেছি সোৱাদ হয় মানে অকনমান চেনিও দি দিছো আৰু এইখিনি মই ভালদৰে লৰাই লওঁ আৰু এয়া সব আমাৰ মছলাখিনি ভালকৈ ভজা হৈ গ'ল আৰু এতিয়া কুকাৰত বইল কৰি ৰখা অমিতা দাইল বুট এই গুটেইখিনি একেলগে দি দিছো এয়া সব আৰু আপোনালোকে যদি বইল নকৰাকে বনাব খুজিছে তেনেহলে মেথডটো একেই জাস্ট এতিয়া মই যেনেকৈ বইলখিনি দিছো আপোনালোকে বইলখিনি দি কেঁচাকে দি দিব পাৰে কিন্তু তেনেকৈ অকমান টাইম কনজিউমিং হয় সেইকাৰণে মই কুকাৰত এইদৰে আগতেই বইল কৰি পাই দি দিছো এতিয়া এইখিনি ভালকৈ লৰাই লওঁ আৰু ইয়াত মই হালধি ব্যৱহাৰ কৰা নাই নৰমালি খাৰ বনালে হালধি ব্যৱহাৰ নকৰে যদি আপোনালোকে হালধি দিব বিচাৰে তেনেহলে অকনমান দি দিব কালাৰৰ কাৰণে কিন্তু নৰমালি খাৰ বনালে হালধি নিদিয়ে আৰু ময়ো ইয়াত ব্যৱহাৰ কৰা নাই আৰু এনেকুৱা সময়তে আপোনালোকে কলখাৰ যদি আছে তেনেহলে কলখাৰ এচামুচমান দি দিব মোৰ ওচৰত এতিয়া নাই সেইকাৰণে মই আপোনালোকক কৈছিলোঁ মই কলখাৰৰ বদলি অন্য এটা বস্তু দিম আৰু হেয়া হৈছে সোডা এয়া মই আধা চামুচ বেছি নহয় আধা চামুচমান মই সোডা দি দিছোঁ আৰু এই সোডাও কলখাৰৰ নিচিনাই কাম কৰিব আৰু এয়া সব মই ঢাকনখন লগাই অলপমান ভাজি লৈছোঁ এয়া দেখিছেনে অকণমান হাতেৰে ভাঙিও দিছোঁ আপোনালোকে এইদৰেও খাব পাৰে আৰু যদি আপোনালোকে বেছি জুলীয়া টাইপত খাব বিচাৰিছে তেনেহলে পানীৰ পৰিমাণটো বেছিকৈ দিব ইয়াত মই বৰ বেছি জুলীয়া কৰিব খোজা নাই কাৰণে মই অকণমান পানী দিছোঁ আৰু বাস এইখিনি মই এতিয়া অকণমান অলপ সময়ৰ কাৰণে ভালকৈ ভাজি লওঁ নৰ্মেলি আমাৰ ভজাই আছে হ'লেও মছলা আৰু খাৰখিনি যাতে ভালকৈ মিক্স হয় সেইকাৰণে কিছু সময়ৰ কাৰণে মই ভাজি লৈছোঁ আৰু বাস আমাৰ কলখাৰ ৰেডি ৰেচিপিটো যদি ভাল পালে তেনেহলে প্লিজ এটা লাইক দি দিব লগতে কমেন্ট কৰিও জনাব ৰেচিপিটো কেনেকুৱা পালে আৰু আপোনালোকে যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে প্লিজ সাবস্ক্ৰাইব কৰি দিব লগতে লাইক এণ্ড শ্বেয়াৰো কৰি দিব থ্যাংক ইউ ফৰ ওয়াচিং